নমস্কাৰ, আপোনালোকে চাই আছে দৈনিক টাইম আৰু ষ্টুডিঅ'ত মই বিমান। বিধায়ক ডক্টৰ নজৰুল ইছলামৰ বাহিনীৰ গুণ্ডাগিৰি। মৰিগাঁও জিলাৰ লাহৰিঘাট সমষ্টিৰ অন্তৰ্গত বৰালিমাৰী অঞ্চলত বৰালিমাৰী আৰু হয়বৰগাঁও মণ্ডল কংগ্ৰেছৰ নেতৃত্বত বৰালিমাৰী মণ্ডল কংগ্ৰেছ কাৰ্যালয়ত অনুষ্ঠিত হয় এক দলীয় সভা। উক্ত সভাত উপস্থিত থাকে লাহৰিঘাট সমষ্টিৰ বিধায়ক ডক্টৰ নজৰুল ইছলাম। স্থানীয় যুৱকসকলে বিধায়কৰ লগত অঞ্চলৰ সমস্যাৰ বিষয়ে অৱগত কৰাৰ মুহূৰ্তত কংগ্ৰেছে গুণ্ডা বাহিনী আক্ৰমণ কৰে স্থানীয় যুৱকসকলক। উক্ত ঘটনাত 3-4 যুৱক আহত হয়। যুৱকসকলে ইতিমধ্যে ভোৰাগাঁও থানাত আক্ৰমণকাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। আমাৰ লাহৰিঘাটৰ বিধায়ক নজৰুল ইছলাম আমাৰ মাজত আহি উপস্থিত হৈছিল আজি বৰালিমাৰী গাঁৱত। আমি একাংশ যুৱকে সিদ্ধান্ত লৈছিলোঁ যে আমাৰ গাঁৱৰ যিবিলাক সমস্যা সেই সমস্যাখিনি উত্থাপন কৰিম ছাৰৰ সন্মুখত। তেতিয়া যেতিয়া নেকি আমি গৈ আছিলোঁ প্ৰথম মুহূৰ্তত, ছাৰৰ যিসকল কৰ্মী আছিলে কৰ্মীসকলে আমাক বাধা দিছে, কৈছে তোমালোক যাব নোৱাৰিবা। তাৰপিছত আমি কৈছোঁ কিয় যাব নোৱাৰিম, আমাৰ গণতন্ত্ৰ দেশত আমি আমাৰ নিজৰ মাতটো মাতিব নোৱাৰিম নেকি। তাৰপিছত এখেতে বিতৰ্ক কৰাত এখেতক পাগল বুলি কৈছিলে যে ই এটা পাগল, ই কি কি যাব। তাৰপিছত অৱশেষত আমি জোৰকৈ ধৰাত পাৰ্মিশ্যন দিলে, আমি 5 মানুহ সোমাই গ'লোঁ ভিতৰত। সোমাই গৈ বিধায়ক ছাৰৰ লগত আমাৰ বিভিন্ন সমস্যাসমূহ ক'লোঁ। কোৱাৰ পিছতে এখেতে মানে কৈছিলে, মই আহিব বিচৰা মুহূৰ্তত মোক পাগল বুলি আখ্যা দিলে যে আপোনাৰ ওচৰত আহিব নোৱাৰিম। এইটো কথা শুনাৰ লগতে তাৰ পৰা কৰ্মীক, তেখেতৰ কৰ্মী এজন কি নাম আছিল, দেৰাজ আহি তেখেতক আঘাত কৰিছে। আঘাত কৰাৰ পিছত সকলো মানুহে আমাৰ ওপৰত আঘাত কৰিছে তেতিয়া। তাৰপিছত গোটেইখিনি আঘাত কৰাৰ লগতে আমি আতংকিত হৈ গ'ল, আতংকিত পৰিৱেশ সৃষ্টি হৈ গ'ল, দৌৰি ওলাই আহিলোঁ। আমি ওলাই অহাৰ পিছত বাহিৰত 5 ল'ৰাই ইয়াক ধৰিছে। তাৰপিছত ধৰাৰ পিছত তাৰ মাৰপিট, আমি ফিৰাই আছোঁ মানুহখিনি। তাৰপিছত আমাৰ মাহমাদুৰ এখেতৰ চকুত আঘাত কৰিছে, আঙুলি সোমাই দিছে। তেনেকুৱা ধৰণে এটা উত্তপ্ত পৰিৱেশৰ সৃষ্টি কৰিছে। তাৰ কাৰণে আমি বিচাৰ খুজিছোঁ, প্ৰশাসন বিভাগত আমাৰ ন্যায় বিচাৰিছোঁ। অঞ্চলৰ এজন যুৱক আৰু আমি সকলোৱে আজি মিলি আমাৰ বৰালিমাৰী অঞ্চলৰ যিবিলাক সমস্যাত আমি জাগৃত হৈ আছোঁ, যেনেকৈ বানপানীৰ সমস্যা, গৰাখহনীয়া সমস্যা, এইফালে COVID-19 এটা সমস্যা, সেই সমস্যাৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাব পাৰোঁ, কেনেকৈ আমি বাচি সমাজখনক সুন্দৰ এটা সবল পৰিস্থিতিত আনিব পাৰোঁ, সেই বিষয়ে আমি আজি আমাৰ বিধায়ক মাননীয় ডক্টৰ নজৰুল ইছলাম মহোদয়ৰ ওচৰত আমি যোৱাত আমি এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰা আগ মুহূৰ্তত আহ্বান জনাম যে আপোনালোকে এইটো বিষয়ত আপোনালোকে অকণমান গুৰুত্ব দিয়ক। আমি ভাবিছোঁ যে আমি আজি আমাৰ স্থানীয় থানা, আমি আৰক্ষী বিষয়াসকলক এই কথাটো অৱগত কৰি থওঁ, আমি এজাহাৰ এখন দিম আৰু আমাৰ ইয়াৰ মানে যাতে এনেকুৱা ধৰণৰ পৰিস্থিতি আৰু সন্মুখত যাতে হ'বলৈ হ'ব। যিসকলে আমাক আক্ৰমণ কৰিছে, আক্ৰমণকাৰীসকলক আমি News Desk Report, Dainik Time.